বাৰী এডোখৰ গ'লগৈ এন দিয়া কিন্তু একো হেৰি কৰি নচালে চৰকাৰেতো কত মানুহৰ লেট্ৰিন বাথৰুম আপোনাৰ ভঁৰাললৈকে গ'ল আজিলৈকে পইচা টকা নিদিলে মানুহে যিমানেইজনক চব আমি যেতিয়া ভোট দি তুলিছোঁ এজন ডাঙৰ বিষয়া হৈ তেওঁলোকে অকণমান চাব লাগে এতিয়াতো এই অৱস্থাত আমিতো আজিকালিকে পানী বাঢ়িলে বোলে উঠি যাব পৰা সম্ভাৱনা আছে তেওঁলোকে মিটিং দিবলৈ আহিলে নহ'ব নহয় ইলেকশ্যনৰ সময়ত ডাঙৰ ডাঙৰ মিটিং ইলেক হেলিকপ্টাৰ লৈ আহি পিনি ডাঙৰ ডাঙৰ ফিল্ডত মানুহ উঠাই পিনি অকল অনুদয় দিয়ে যে চব হেৰি হ'ব সেইটো নহয় মানে চবকে চাব লাগে অন্য় যে চবকে বাৰশ টকা এতিয়া জীৱনটো হেৰি কৰিব সেইটো নহয় নহয় আচলতে ক'বলৈ গ'লে মানে কি হ'ল বাৰিষা অহাৰ লগে লগে মথাউৰি যি অৱস্থা সেই দুৰ্গতি নহয় বুলি আমি ক'ব নাযাওঁ সেইটো সময় যদি তাত যদি ভাল যে উপযোগীকে যদি ব্যৱস্থা লয় তেতিয়া সেইটো খহনীয়া নহয় কিন্তু তেওঁলোকে কি কৰে আজি কথা দিব দহ বছৰ মূৰত কাম কৰিবলৈ আহিব আজি এইটো আমি দেখিছোঁ এতিয়া মথাউৰিটো খহিলে বাৰিষা অহাৰ লগে লগে এই বাঁহ তিনিডালমান দিছে আৰু বালি বস্তাকেইটামান দি মঠাইটো ৰক্ষা কৰিবলৈ চেষ্টা কৰিছে এই বালি বস্তাকেইটা বাৰু আৰু বাঁহকেইডালে বাৰু মঠাইটো ৰক্ষা কৰিব পাৰিবনে যেতিয়া এই মঠাইটো খহিব সমগ্ৰ লাকুৱা অঞ্চল পানীৰ তলত বুৰ যাব প্ৰায় ষাঠিখন সোতৰখনমান গাঁও বুৰ যাব এই ক্ষেত্ৰত চৰকাৰে আগতীয়াকৈ কিছুমান সিদ্ধান্ত ল'ব লাগে যাতে মঠাইটো নাভাগিলে তেওঁলোক কেনেধৰণে জনসাধাৰণ উপকৃত হ'ব তেওঁলোকে এনে মুখত উন্নয়ন হৈছে বা নিউজ চেনেলৰ আগত উন্নয়ন হৈছে বুলি কৈ থাকিলে নহ'ব কিন্তু এইবোৰ চৰকাৰৰ এটা ফুফুলা স্বৰূপ এইবোৰ আজি উন্নয়নৰ তেওঁলোকে কাম কৰিছে এই বাঁহকেইটাল জানো বাঁহে বাঁহ দি পেনে এটা মঠাই ৰখাব পাৰি এই বালি বস্তা এইবোৰ বালি মুখৰ আগত পেলাই থৈছে এই বালিয়ে জানো মঠাইকেইটা ৰক্ষা কৰিব পাৰি তেওঁলোকৰ এইবোৰ উন্নয়নৰ ফুফুলা স্বৰূপ তেওঁলোকে এনেই ৰাইজৰ আগত উন্নয়ন হৈছে উন্নয়ন হৈছে কৈ থাকে কিন্তু তেওঁলোকৰ উন্নয়নৰ এই ফুফুলাসৰূপ আমাৰ চকুৰ আগত দেখিছে এই বাঁহ পুতি থৈ গৈছে আৰু সাধাৰণ বালি বস্তা কেইটামান দি থৈছে মঠাইটো ৰখাবলৈ এই ক্ষেত্ৰত অসমৰ যিজন জলসম্পদ মন্ত্ৰী তেওঁ সঠিকভাৱে কাম হৈছে নে নাই হয় তেওঁলোকে চাব লাগে যে তলৰ গ্ৰাউণ্ড লেভেলত কেনেকুৱা ধৰণৰ কাম হৈছে কি হৈছে কি নাই হোৱা তেওঁলোকে এনেই ওপৰত নিউজত ডাঙৰ ডাঙৰ লেকচাৰ দি থাকিলে নহয় আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ